জাতিৰ পিতা মহাত্মা গান্ধীক 67 বছৰ পূৰ্বে হত্যা কৰিও সন্তুষ্ট হ'ব পৰা নাই RSS আৰু হিন্দুত্ববাদী সন্ত্ৰাসবাদীসকল। আজিও চলাই আছে গান্ধীৰ জনপ্ৰিয়তাক ইতিহাসৰ পৰা নোহোৱা কৰাৰ প্ৰচেষ্টা। গান্ধীৰ আদৰ্শই আজিও শুবলৈ দিয়া নাই দেশৰ গাদ্দাৰক। গান্ধীক হত্যা কৰিলে কিন্তু আজিও গান্ধীক মচি পেলাব পৰা নাই দেশবাসীৰ মনৰ পৰা। কি RSS, কি নৰেন্দ্ৰ মোদী, গান্ধীৰ ভূতে আজিও খেদি ফুৰিছে নাথুৰামৰ বংশধৰসকলক। সেইবাবে বাৰে বাৰে গান্ধীক টাৰ্গেট কৰে এইসকল লোকে। গান্ধী জীয়াই নাথাকিলেও আজিও ভাৰতবাসীৰ মাজত জীৱন্ত হৈ আছে তেওঁৰ ব্যক্তিত্ব, ধৰ্মনিৰপেক্ষতাৰ আদৰ্শ, দলিত আৰু পিছপৰা জাতি উপজাতিৰ উন্নয়নৰ বাবে দি যোৱা পৰামৰ্শ। গান্ধীক ভাৰতবাসীৰ মনৰ পৰা, বিশেষকৈ নতুন প্ৰজন্মৰ মনৰ পৰা নোহোৱা কৰিবলৈ ইতিহাসৰ বহুতো অধ্যায় মচি পেলোৱাৰ ষড়যন্ত্ৰ চলাই আছে হিন্দুত্ববাদী নেতাসকলে। উল্লেখ্য যে গান্ধীক হত্যা কৰিলেও ভাৰতৰ ৰাজনীতিত গান্ধীৰ নাম ব্যৱহাৰ নকৰিলে ৰাজনৈতিক স্বাৰ্থ পূৰণ কৰা কঠিন হৈ পৰে। এহাতে গান্ধী হত্যাকাৰী নাথুৰাম গডছেৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিছে, আৰু আনহাতে গান্ধীক যথাযথ সন্মান প্ৰদৰ্শন নকৰা বুলি নিৰ্বাচনৰ মাজতেই নিজৰ এটা পোহনীয়া সংবাদ মাধ্যমৰ সাক্ষাৎকাৰত কংগ্ৰেছ দলক সমালোচনা কৰি নাভূত নাচুত মন্তব্য কৰিছে দেশৰ চকীদাৰ নৰেন্দ্ৰ মোদীয়ে। 1882 চনত ৰিচাৰ্চ এণ্টেনবৰৰ অস্কাৰ বিজয়ী ছবি গান্ধীয়ে মুক্তিলাভ কৰাৰ পূৰ্বে ভাৰতৰ বাহিৰে বা সমগ্ৰ বিশ্বতে মহাত্মা গান্ধীক কোনেও চিনি পোৱা নাছিল। সেই ছবিখনৰ বাবেই তেওঁ বিশ্বৰ মঞ্চত পৰিচিত হৈছিল। গান্ধীক লৈ এই বিতৰ্কিত মন্তব্য কৰি বিভিন্নজনৰ সমালোচনাৰ সন্মুখীন হ'ব লগা হৈছে প্ৰধানমন্ত্ৰী মোদী। এগৰাকী প্ৰধানমন্ত্ৰীৰ মুখত এই ধৰণৰ কথা শোভা নাপায় বুলিও বহুতে কৰিছে সমালোচনা। ৰাজনৈতিক ক্ষেত্ৰত বিষয়টোৱে চৰ্চা লাভ কৰিছে। বিৰোধী দল, বিশেষকৈ কংগ্ৰেছে প্ৰধানমন্ত্ৰীৰ মন্তব্যক তীব্ৰ গৰিহণা দিয়া দেখা গৈছে। কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে মোদীক বিদায়ী প্ৰধানমন্ত্ৰী বুলি সম্বোধন কৰি কয় যে প্ৰধানমন্ত্ৰীয়ে কোনখন পৃথিৱীত বাস কৰে তেওঁ নাজানে, কিয়নো 1982 চনৰ পূৰ্বে মহাত্মা গান্ধীক সমগ্ৰ বিশ্বতেই স্বীকৃতি দিয়া হৈছিল। যদি কোনোবাই মহাত্মাৰ উত্তৰাধিকাৰীক ধ্বংস কৰিছে তেন্তে বিদায়ী প্ৰধানমন্ত্ৰীয়ে নিজেই বুলি অভিযোগ কৰে জয়ৰাম ৰমেশে। তেওঁ এটা পোষ্টত কয়, RSSয়ে মহাত্মা গান্ধীৰ জাতীয়তাবাদৰ কথা নাজানে। RSSৰ আদৰ্শৰ দ্বাৰা সৃষ্টি হোৱা পৰিৱেশৰ বাবেই নাথুৰাম গডছে গান্ধীক হত্যা কৰিছিল বুলিও জয়ৰাম ৰমেশে অভিযোগ উত্থাপন কৰে। তেওঁ কয় যে প্ৰধানমন্ত্ৰী মোদীৰ চৰকাৰে বাৰাণসী, দিল্লী আৰু আহমেদাবাদৰ গান্ধীবাদী প্ৰতিষ্ঠানসমূহ ধ্বংস কৰিছে। কংগ্ৰেছ নেতাগৰাকীয়ে কয় যে যিসকল আদৰ্শগত পূৰ্বপুৰুষ গান্ধীৰ হত্যাত জড়িত আছিল তেওঁলোকে কেতিয়াও গান্ধীয়ে দেখুওৱা সত্যৰ পথ অনুকৰণ কৰিব নোৱাৰে। 1931 চনৰ 22 ছেপ্টেম্বৰ মহাৰাণী ভিক্টৰিয়াই পতা ঘূৰণীয়া মেচমেলৰ শেষত ইংলেণ্ডৰ কানিং টাউনত প্ৰায় 10,000 মানুহ গোট খাই মহাত্মা গান্ধী আৰু চাৰ্লি চেপলিনৰ বাৰ্তালাপ শুনি অভিভূত হৈছিল। সমগ্ৰ পৃথিৱী ৰজন জনাই গৈছিল। চাৰ্লি চেপলিনে কৈছিল পৃথিৱীৰ আটাইতকৈ শ্ৰেষ্ঠতম মানুহগৰাকীৰ সান্নিধ্য লাভে তেখেতক উৎসাহিত কৰিছে। এই চাৰ্লি চেপলিনে মহাত্মা গান্ধীৰ সান্নিধ্য আৰু বাৰ্তালাপৰ আধাৰত 5 বছৰৰ পিছত সৃষ্টি কৰিছিল মডাৰ্ণ টাইমছ নামৰ ঐতিহাসিক এখন চিনেমা। আন এটা কথা নৰেন্দ্ৰ মোদীয়ে হয়তো নাজানে যে পৃথিৱীত এলবাৰ্ট আইনষ্টাইন নামৰ এজন সৰ্বশ্ৰেষ্ঠ বিজ্ঞানী আছিল। তেখেতে গান্ধীক বৰ সন্মান আৰু সমাদৰ কৰিছিল। এটেনবৰৰ চিনেমাৰ বহু আগেয়ে গান্ধীৰ বিষয়ে জানিছিল আইনষ্টাইনে। 1939 চনতেই মহাত্মা গান্ধীৰ 70 বছৰীয়া জন্মদিনত তেওঁৰ বিষয়ে আইনষ্টাইনে কৈছিল, ভৱিষ্যত প্ৰজন্মই গান্ধীৰ নিচিনা তেজমহৰ এজন মানুহ আছিল বুলি বিশ্বাস কৰিবলৈকে টান পাব। কংগ্ৰেছ নেতা পি চিদাম্বৰমে কৈছে যে তেওঁ প্ৰধানমন্ত্ৰী মন্তব্যত আচৰিত হৈ পৰিছে। প্ৰধানমন্ত্ৰীয়ে তেওঁৰ দেশৰ ইতিহাস, স্বাধীনতা আন্দোলনৰ নায়কসকলৰ বিষয়ে বৰ বিশেষ নাজানে। ইউটিউবাৰ ধ্ৰুৱৰাজে কৈছে যে ভাৰত স্বাধীন হোৱাৰ পূৰ্বেই মেন অফ দ্য মেন ইয়াৰ হিচাপে টাইম মেগাজিনত ওলাইছিল গান্ধীৰ ফটো। তাৰ উপৰিও কেইবাবাৰো টাইম মেগাজিনৰ কভাৰত ওলাইছিল গান্ধীৰ ফটো। মহাত্মা গান্ধী সম্পৰ্কে কৰা মন্তব্যৰ বিৰুদ্ধে আৰক্ষীৰ কাছ চাপিছে ৰজত কমল বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ প্ৰযোজক লুইত কুমাৰ বৰ্মন। বুধবাৰে বৰ্মনে গুৱাহাটীৰ হাতীগাঁও আৰক্ষী থানাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে দাখিল কৰিছে FIR। FIR-ত বৰ্মনে উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে নিৰ্বাচনী প্ৰচাৰত আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীক তেওঁৰ ওপৰত নিৰ্মিত এখন চিনেমাৰ পিছতহে বিশ্বই জানিছে বুলি মন্তব্য কৰিছে। মহাত্মা গান্ধীৰ সন্দৰ্ভত
তেওঁ এই বক্তব্য অতি অপমানজনক আৰু এগৰাকী ভাৰতীয় নাগৰিক হিচাপে এনে অপমান সহ্য কৰিব নোৱাৰি, কাৰণ তেওঁক আমি জাতিৰ পিতা বুলি গণ্য কৰোঁ বুলি এফআইআৰত উল্লেখ কৰিছে লোহিত কুমাৰ বৰ্মনে। মুঠৰ ওপৰত এতিয়াও চলি আছে গান্ধীক হত্যা কৰাৰ প্ৰচেষ্টা। 76 বছৰ পূৰ্বে গান্ধীক হত্যা কৰিও যেন আজিকোপতি গান্ধীৰ আদৰ্শক হত্যা কৰিব পৰা নাই দেশৰ হিন্দুত্ববাদী তথা নাথুৰামৰ বংশধৰসকলে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য অপিনিয়ন।